মই ক'ত আছিলে বস্তুটোক খেতি যাব লাগে সিহঁতিৰ আগত গৈছে গৈছোঁ আৰু লগতে গৈ থাকোঁতে এইটো স্পন্দ এইটো টৰ্চ লাইট এইটো চোলা ক'লে সেইবিলাক সিহঁতি দেখাই লৈ আছো মোক বুলি কৈছে কাড় বুলিয়ে কৈছে মানে বুলি মানে এইটো এইটো স্পন চুণীলৰ বুলি নাম কৰা নাই এইযোৰ স্পন্দ এইটো টৰ্চলাই এইটো চোলা এইডোখৰ জ্বলি থকা জেগা আৰু ধুৱাই আছো অলপ অলপমান বডিটো এনে মই দেখাত প্ৰায় থাৰ্টি পাৰ্চেণ্টটো অকণমান বেছি হ'ব দেই ফৰ্টি পাৰ্চেণ্ট বুলি ধৰক আৰু ইমানেই যে সুনীল গগৈটো আপুনি জন্মৰ পৰা দিয়ক আমিনো কেনেকৈ ভাবিম এতিয়া কেনেকুৱা ধৰণৰ বেয়া নহয় আমাৰ কাৰণে মই ল'ৰাটো সামাজিকে আছিলে সুনীল গগৈ ভাল বহুত ভাল আমাৰ কাৰণে কুকুৰা আছিল নেকি মানে আমিও আমাৰ কাকো উগ্ৰ দেখা নাই আৰু কাকো লগত মানে খং ৰাগে কথা পতাও দেখা নাই যদি আমি নেদেখাত ক'ৰবাত পাৰিছে এইবাৰ যদি হাই কাজিয়া লাগিছে সেইটো কিন্তু মই নাপাওঁ সেইটো মই নেপায় নাই তাহাঁতৰ মৃতদেহ খবৰটো কোনে দিলে এই সৈকে দিলে আৰু গাড়ী লৈ গৈছে মোক কিয়

কুকুৰটো লৈ আহিছিল তেতিয়া সুনীল গগৈ কাপোৰখিনি শুঙি পেলাই সুনীল গগৈ ঘৰৰ ফালে ঢাপলি মেলিছিল তেতিয়াই গম পাইছিল যে এই কাণ্ডটোৰ লগত সুনীল গগৈ সম্পূৰ্ণৰূপে জড়িত হৈ আছে গতিকে সুনীল গগৈ যে জীৱিত আছে যিহেতু কুকুৰটো চি আই দি হয় নহয় জানো গতিকে কুকুৰৰ লগত যিখিনি মানে পুলিচ থাকে তেওঁলোকে জানে যে কুকুৰে কেনেকৈ ধৰিব পাৰে চি আই ডি কুকুৰে গতিকে তেওঁলোকৰ হাতত সম্পূৰ্ণৰূপে তথ্য ওলাই গৈছে অলৰেডি গতিকে আমি এটাই জানো যে অতি সোনকালে অপৰাধীক ধৰি যাতে ফাঁচি দিয়ক আৰু প্ৰায়ে এটা বস্তু দেখা যায় কমেণ্টত এটা কথাই দেখা পোৱা যায় যে মানে কি সুনীল গগৈ পৰিয়ালটোক গ্ৰেপ্তাৰ কৰিব লাগে এৰেষ্ট কৰিব লাগে তেওঁলোকে জগৰীয়া আৰু প্ৰায়বিলাক কথাত গম পোৱা গৈছে ফাৰ্ষ্টতে যেতিয়া সেই সুনীল গগৈ ঘৰৰ পিছফালে চিন্নমণ্ডত দেহ জ্বলন্ত অৱস্থাত উদ্ধাৰ হৈছিল তেতিয়া সুনীল গগৈ পুত্ৰই ভিডিঅ' বনাইছিলে তাৰপিছত সুনীল গগৈৰ পত্নীয়ে প্ৰতিবাদ কৰা আৰম্ভ কৰি দিলে মই প্ৰতিটো ভিডিঅ'তে এটা কথাই কৈছোঁ যে সুনীল গগৈ পত্নীয়ে গগৈ পত্নীয়ে বগা সাজ পিন্ধি প্ৰতিবাদ কৰা আৰম্ভ কৰি দিলে আৰু তেওঁটোতো এজনী ডে ডেকা গাভৰু মহিলা নহয় জানো গতিকে তেওঁ বাৰু বাৰে বাৰে যিহেতু গৰমো পৰি আছিল তেতিয়া বাৰে বাৰে জেৰাৰ সন্মুখীন হৈ থাকিব হোৱাৰ কাৰণে অলপ অসুস্থতা হ'ব পাৰে কিন্তু তেওঁক কিন্তু তেনেকুৱা এটা দুখত থকা দেখা যোৱা নাই আপোনালোকে নিশ্চয় গম পাইছে আৰু তেওঁ বাৰে বাৰে কাণফুলি শুনাই আছে যি নেকি বিয়াত যিযোৰ কাণফুলি পিন্ধে ওলোমা কাণফুলি তেওঁক পিন্ধা দেখা গৈছিলে মই এই বস্তুটো মোক কমেণ্টত মই যেতিয়া ভিডিঅ' বনাইছিলোঁ তেতিয়া মোৰ ফ্ৰেণ্ডে কমেণ্টতো কৰিছিলে হয় এইটো কথা আমিও লক্ষ্য কৰিছোঁ সেইটো কথা আমিও লক্ষ্য কৰিছোঁ বহুতকেইটা কমেণ্ট আহিছে আৰু এনেকুৱা সন্দেহ হৈছে যে সুনীল গগৈ পত্নীয়ে সকলো কথা জানে যে সুনীল গগৈ পলাতক আছে আৰু এটা কথা সুনীল গগৈ পত্নীয়ে যে ডাইৰেক্ট সেইদিনাখন মই এটা ভিডিঅ' আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ তেওঁ ডাইৰেক্ট জাহাংগীৰে দহ হাজাৰ টকা তেওঁলোকৰ পৰা নিছে বুলি সেই ইমান দিনৰ পিছতহে মোক খুলিলে যে কিয় আৰু বাৰে বাৰে জাহাংগীৰৰ ভাতৃও জড়িত হৈ আছে আৰু তেওঁক যেতিয়া বাৰে বাৰে চি বি আই মানে কি যেতিয়া আৰক্ষীসকলে বা সাংবাদিকসকলে জেৰাৰ দৰে প্ৰশ্ন কৰে তেওঁ তেতিয়া নিজেই কয় এইটো জানো ৰহস্য নহয় এইটো জানো ৰহস্য নহয় তেওঁ নিজে নিজে ৰহস্যবিলাক উদঘাটন কৰি আছে গতিকে এইটো এটা সঁচাকৈ এটা ভয়ংকৰ মানে ঘটনা সংঘটিত হ'ল গতিকে এওঁলোকে কৈ আছে যে জয়ন্ত গোস্বামী এইটো ঘটনাৰ লগত জড়িত আৰু এটা কথা আমিও ভাবিছিলোঁ যে এই ঘটনাটো দেখোন বেলেগ ফালেহে গতি কৰিছে সুনীল গগৈলেহে মৃত্যু ভাবুকি আহিছিল কিন্তু জাহাংগীৰ কিয় জাহাংগীৰটো আগিনাখনেই গুচি গৈছিল কিন্তু ৰিপৰ্টত আহিলে জাহাংগীৰ বুলি কিন্তু জাহাংগীৰক কিয় মাৰিলে নিশ্চয় টকাৰ কাৰণে মাৰিছে বহুত টকা চাকে তাক দিবলৈ আছে তেনেকুৱা হ'ব ফাৰ্ষ্টতেতো সুনীল গগৈ বুলিয়ে ধৰিলে কাৰণ কাপোৰখিনি দেখি আচলতে এই কেচটো কাৰণ চাওক জোনমণিৰ ক্ষেত্ৰতো ভুল ৰিপৰ্ট দিছিল বাৰু হয়নে নহয় গতিকে কেচটো উল্টা কৰি দিয়া হৈছিলে কিন্তু এতিয়া বহুতে দাবী কৰি আহিছে যে সুনীল গগৈ এজন চৰকাৰৰ মানুহ বিজেপিৰ মানুহ গতিকে তেওঁক সুৰাবলৈ বিচাৰিব পাৰে কিন্তু এতিয়া ওলাল সুনীল গগৈটো যি আছে ন হা গতিকে এইটো বস্তুটো শুদ্ধ পথেদিয়ে গৈ আছে আমি জানো গতিকে আমি এটা কথাই জানো যে অতি সোনকালে অপৰাধী ওলাব লাগে অপৰাধী ফাঁচি দিব লাগে কাৰণ আমি হ'লেও অসমৰ নাগৰিক তেওঁলোকো অসমৰ নাগৰিক গতিকে দুখী যিহেতু শাস্তি পাবই লাগিব যোনে ভুল কৰে আমি তেওঁলোকক আমি মানে ফাল ফালে মাত মানে হেৰি কৰিমেই তেওঁলোকৰ ফালে আমি মানে আঙুলি টুৱামেই গতিকে যিখিনি শুনো সেইখিনিয়ে আপোনালোকলৈ আমি শ্বেয়াৰ কৰি থাকোঁ নহয় জানো সঁচাকৈ বহুত দুখদায়ক ঘটনা বাৰে বাৰে সংঘটিত হৈ আছে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব